বীৰৰ গাটো বেয়া বলে ভাল পাইছেনে অ গম নাপাও নহয় ফোন কৰা নাই নাই কৰা কৰিব লাগিছিল এবাৰ ৰাতি বিয়লি পৰাপুৰুষলে ফোন কৰিবলে বেয়া লাগে কিয় ঘৈণীয়েকে সন্দেহ কৰে যদি মই আকৌ এবিলাক সন্দেহৰ অংকত সোমাবলৈ নাই দেই কিহত ব্যস্ত ইমান কিবা লিখি আছো কি এতিয়া বস্তু লিখি আছো নে ডিষ্টাৰ্ব কৰি নাথাকিবচোন কিনো ডিষ্টাৰ্ব দিলো লিখা সময়ত এনে কথা পাতি ডিষ্টাৰ্ব কৰি নাথাকিব মোক কথাটো সুধিছো হে সুধা মানে কি কথা পতা নহয় নেকি লিখা সময়তে ডিষ্টাৰ্ব দি থাকে এ হ'ব দে কৰি থাক যি কৰ বেছি কৰ অকণমান তুমি লেকচাৰ মাৰিব নালাগে যোৱা লিখাগে অ গৈছো কিয় তুমি যে তা কথন দিছিলা এই তোৰা মাই যোৱা গৈছো গৈছো সৰে তোৰা বাজনি উস্তাদি হল হ'ব হ'ব দিয়া অ ওলুটু মুৰু সেম বিপদতাই হল নহয় কি হল সৰে একেটাকে চাৰ্চিট হল বুলি মুক মুকুন ওতাটা লিখি দিবলৈ কৈছে লিখি ল লিখি দেচোন মইও নাজানো নহয় আজিলৈকে লিখিয়ে পোৱা নাই এই হপা লিখিবলৈ আছে মই সময় নাই দে এতিয়া কুমকুমক দেখোন দিছিলি তাই কথাটো বেলেগ তাই জুনিয়র মুকু দেচোন ময়ো একো নাজানো নাই মই নোৱাৰিম মই একে টাইম আপুনি যাওকচোন অ কুমকুমকহে বিপদৰ পৰা উদ্ধাৰ কৰ মানে আমিবোৰ মানুহে নহয় তহঁতৰ এইবোৰ কিহৰ অংক একেখন থানাতে থাকি কিহৰ পাৰ্চেলিটি এইবিলাক হেই চাকৰি কৰা অত বছৰ হ'ল সামান্য নুদুটা লিখিবলৈ শিকা নাই আকৌ মোতকেও চিনিয়ৰ ফেলে বেছি কৰে অলপ চাই আছো নহয় কেবাৰে আমাৰ বিলাকৰ একো ভেলুৱে ছাৰ কাক বকি আছা এ আছে কিছুমান পার্সেলিটি কৰা মানুহ সারে কিবা এটা তোমাক লিখিবলৈ কোৱা নাছিলে কৈছিলে হেতু নকৰি তুমি ইয়াতে ৰৈ আছা যে হা কামত অলপ গুৰুত্ব দিবা যোৱা লিখা গৈ হাই আজি মানে দিনেই বেয়া কাৰণ মোক চাই আহিছিলো জানো তোমাৰ কাম কৰি হোৱাই নাই এ হলে অকমান আছে ও আপুনি নোটটো লিখিলে নে নাই তোক কিয় লাগে অ কিয় লাগে তোক সুধিছেহে তৰাবা তুমি মনে মনে থাকা এক মিনিট ৰবাচোন কি হৈছে আপোনাৰ হ'ব একদম কথা নকবি পাৰ্চেলটি কৰা মানুহৰ লগত মোৰ একো অংক নাইকিয়া আমাৰ বিপদবোৰ বিপদেই নহয় অ' তোৰ বিপদ হওকচোন এইডালে উদ্ধাৰ কৰিম চাই ল'বি ঐ কি হ'ল অ' নাই নাই একো নাই ছাৰ নোটটো লিখিলা নাই লিখো আৰু দহ পোন্ধৰ মিনিটমান হ'ল নেকি কামটো দিয়া লেকচাৰ মাৰি আছা লিখাচোন ইমিডিয়েট লিখা লিখিছো ছাৰ মোৰ আকৌ হ'ল দে হাই নাথাকিবি দে লুটুকন অ মই ক'ত আহিলো এই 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 লিখাচোন মই বহি আছো মোৰ সন্মুখতে লিখা লিখা ভালে আছে বৌ ছাৰ আছো ছাৰ আহক গৰমটো পৰিছে ধুনীয়া চাহ একাপ খাই যাব হয় নেকি মই বাইকখন অলপ চাইড কৰি আহি আছো ৰব অ ঠিক আছে আপুনি থৈ পেলাই আহক আহিব দেই অ অ
ছাৰ কওক। অহ আচ্ছা ৰাকেশ, মোৰ অলপ গৈ পাওঁতে দেৰি হ'ব। হয় হয়। তুমি মোৰ টেবুলতে এখন ফাইল পাবা, তাতে এখন কাগজ আছে, সেইখন ডি টি পি কৰি থবা আৰু প্ৰিণ্টটো উলিয়াই থবা। হ'ব হ'ব ছাৰ। কামটো আৰ্জেণ্ট কিন্তু সোনকালে কৰি থবা। থানাতে আছেনে তুমি? মই টেবুলতে বহিবলৈ লৈছোঁ আৰু। অহ ঠিক আছে কৰা। ঠিক আছে। হয় হয়। থানাত সোমালে দিগদাৰ হ'ব, মণিবোৰ ঘৰতে সোমাই চাহ কাপ খাই যাম, ছাৰটো অহা দেৰিয়ে হ'ব। মইতো চিপছৰ পেকেটটো লৈ পেলাই ফেচবুকত দিলোৱে থেংক ইউ তৰাবা বুলি। ইয়া এইবোৰ প্ৰচাৰনো কিয় কৰিব লাগে, সামান্য 10 টকা এটাহে। নহয় নহয়, 10 টকা হলেও আপুনি নিজে কষ্ট কৰি পোৱা পইচা না। সেইটো হয় বাৰু, আমি আকৌ 10 টকাও বহুত কষ্ট কৰি ইনকাম কৰি গোটাবলগীয়া হয় নহয়। ছোৱালীকেইজনী আছে যে, 10 টকা 10 টকাকৈ গোটালেহে পইচা অলপ গোট খাব। সেইকাৰণে এনেই পটককৈ লোকক খুৱাই দিবলৈ বেয়াও লাগে, পইচাটো খৰচ কৰিবলৈ মন নাযায়। তৰা বাই বাৰু মোকে কথাটো শুনাই গ'ল নেকি? অঁ মই চিপছ খোৱা নাই নহয়, তোমাকে শুনাইছে চাগে। ফোনত কি কৈছিলা তুমি? থানাতে আছা? গৈ পালোৱে হয়। মিছা কিয় কৈছিলা? আজিয়ে লাজ ছাৰ, আৰু কোনোদিন নকওঁ। ফাকি ফুকা বেয়া পাওঁ মই। বোলা। ঠিক আছে। বৌ আহিছো। আহি থাকিব ছাৰ। চাহ কাপ ধুনীয়া হৈছো, ফাৰ্ষ্ট ক্লাছ হৈছে। সঁচাকে এইটো লাজ চাজ নাই দেই। হেই আমাৰ একেখন থৈ দেচোন। অ দিয়ক। আচ্ছা তৰামা, এই সৰ্বগুণাকৰ ছোৱালীজনীক এতিয়ালৈকে ধৰিবই পৰা নাই, বেয়া কথা হৈছে দেই। কোন সৰ্বগুণাকৰ ছোৱালী দাদা? পলাই থকা গৰাকীৰ কথা কৈছো। আমাৰ বাইদেউ, ভাল নাম থৈছে দেই, সৰ্বগুণাকৰ। ঠিকেই ঠিকেই দেহি। কেনেকুৱা, মজা লাগিছে নে? দায়িত্ব অলপ বেলেগ এটা ষ্টাইলত কাটিছো আৰু। নিজে কাটিছা? নহয় না, পেটে কাটি দিছো। চাওক মজা লাগিছে, কিন্তু ৰবা এটা চাইড দীঘল হৈছে নি বাৰু? হয় নাই, হবই নোৱাৰে। এফালে চোৱা,
মোক টাচ কি কানে কৈছা আকৌ কি হবনো নহয় টাচ কি কানে কৰিবা নহয় মই টাচ কৰিলে তোমাৰ মুজদাল কি নাইকিয়া হৈ থাকিলে নেকি তুমি গম নোপোৱা নেকি মই যে ব্ৰহ্মচাৰী বুলি এঠুৱাহে তোমাৰ ব্ৰহ্মচাৰী অ' তোমাৰ মূৰ ভাঙিব লাগে ন ৰ মূৰটো ভাঙিয়ে পালাম মই কেতিয়াবা কলে যোৱা কতো নাযাওঁ মহাভাগৱতৰ শপত খোৱা শপত খাব লাগিব মোৰ নাম নলবা কিন্তু পিছত নকম কিন্তু একো কিয় ৰাকেশ ভাইটি কি খবৰ আছো আৰু দিয়ক ভাল ভাল ভালে থাক ভালে থাক হয় হয় আহিয়ে ঘপকে বহি দিলি যে লাগ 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 কাম কাজত লাগ গে যা আজি একদম মন নাই অ গাটো কিবা এলেং পেলেং লাগিছে টোপনি খতি যে ক'ৰবাত হিন্দী দিবলৈ কৈছিলি এ নাই লগৰ ল'ৰা এটা ঘৰত পাৰ্টি আছিলে পুৰা দিলি চাগে ফুটি পানী টুপি এ নাই গনি গনি বাৰ পেক ৱা অ পাৰিছনে কেতিয়াবাতো অকলেই ফুল আৰামত কি ফুল কি অকলে এটা ফুল নহয় বোলো গৰম হওক ঠাণ্ডা হওক মই হাফ চাৰ্ট ফুল চাৰ্ট বুলি নহয় মই ফুল চাৰ্ট এটা অকলে পিন্ধিব পাৰোঁ আমি আকৌ গাঁৱৰ ৰাইজে মিলি পিনেহে এটা ফুল চাৰ্ট পিন্ধো আহা মোৰ লগত যা ফুল চাৰ্ট পিন্ধাব যা একেকণি দিব যা বেটা লেবেল ঠিকে মাৰে ফাঁকি এটা হলে ভালকে দিব নোৱাৰে হয় নহয় বাৰু উলিয়ালা কাগজখন হয় ছাৰ এইখন ছাৰ মোক কেলে মাতিছিলে এইখন ডিটিভি মাৰি থবা হ'ল ভাল সময়তে আপুনি কামটো দিলে নহয় কি হ'ল মানে লেপটপটো কাম কৰা নাই নহয় ইমান দিনে লেপটপে কাম নকৰাকে কাম কৰি আছ তেতিয়া কালি পাহে বেয়া হৈছে এতিয়া ভাল হ'ব পাৰে চাই লগে তুমি নজনাকে কিয় বামুকিলে ওলোৱা বাৰু নহয় সন্দেহ আছে তোমাৰ কথাত কি কথাত সন্দেহ আছে মই লেপটপটো কালি পা বেয়া হৈছে আৰু এইটো সন্দেহ কৰিব লগা কি কথা আছে যোৱাচোন যোৱা এইবিলাকৰ খং উঠে মোৰ আমাৰো খং উঠে তুমি অকণ মোৰ লগত অকণ বেছিকে হেৰি লাগে দিয়া যোৱা হয় ছাৰ মিছাকে কৈছে ছাৰী তাৰ চকুতে গম পায় আপুনি এবাৰ চেক কৰকচোন লেপটপটো মোৰতো বেয়া বিষাইছো ফাটি যাওঁ ফাটি যাওঁ কৈছে অই বাবা এই বেছি হেং মাৰিছে যদি নেমু পানী এগিলাচ মাৰি দে বা আপোনাৰ হেবিট আছে নেকি তাত কিয় হেবিট আছে মানে এইটো খালে যে নেমু পানী খালে আকৌ ফাটি যায় সেইটো কথা আপুনি কেনেকৈ গম পালে ঐ ঐ প্ৰেগনেণ্ট মহিলাই কি কি খাব লাগে মই জানো সেইবুলি কি মোৰ প্ৰেগনেণ্ট হোৱা বুজাই নেকি হয় নাই বাৰু কিয় নহয় বাৰু ঐ ৰাকেশ ৰহয় তোৰ মাতি থাক ঐ ছাৰহে এইখন জেৰক্স কৰি আনাগৈ যোৱা অ পদুম তোমাকহে কৰিবলৈ কৈছোঁ যোৱা যোৱা
তই এনেকে শুই বহিয়ে কটাবি নে দোকানলেও যাবি? যাওঁ। কিয়? কিয়? চৰ্দিও লাগি আছে আৰু ডুম্বৰু আৰু হেৰি তিৱাৰীও নাই যে। ডুম্বৰু আৰু তিৱাৰী নাথাকিলে কি দোকান নুখুল তাৰ মানে? নুখুলো। তই দোকানত ডম্বৰু আৰু তিৱাৰীক বেচ নে চাহু বেচ? এই সেইবিলাক তই কি জানিবি অ? এতিয়া মই একো নজনাই হলো। হয় দে, মই নজনাকে ইমানজনী হলো, তইহে সব জান। অনটো হৈছে, তো অপেন কৰো কেনেকে? আচ্ছা পাছৱৰ্ডটো মাৰকচোন ছাৰ। পাছৱৰ্ডটোহে নাজানো নহয় ছাৰ। 1234 মাৰি চাওকচোন। নাই হোৱা। এডমিন বুলি মাৰকচোন ছাৰ। এডমিন নাই, নাই হোৱা ছাৰ। পুলিচ বুলি মাৰি চাওকচোন। বেলেগ কিবা হ'ব হে ছাৰ। ৰাকেশ বুলি মাৰকচোন। ইমান ইজি পাছৱৰ্ড নহ'ব নেকি, কিবা বেলেগ। তাকে কি হ'ব পাৰে? মোষ্ট ৱান্টেড বাইদেউক ধৰাটো চেলেঞ্জেই হয় নাই বাৰু? চেৰেংকৈ লাগিলে বুকুত। এতিয়া মই এটা টীম বনাব লাগিব, এটা ষ্ট্ৰং টীম।